যোৱাকালি আমি শোণিতপুৰ জিলাৰ বিভিন্ন বিভাগৰ কাম কাজ আমি চাইছিলোঁ। আজি আৰম্ভণিৰ পৰাই চতিয়া সমষ্টিৰ প্ৰথম PHCৰ এটা JJMৰ আঁচনি চালোঁ। তাৰ ৰাইজে যথেষ্ট ভাল পাইছে। এটা সি আমাৰ মানে যুৱকসকলক উৎসাহিত কৰা যিটো সঁচাকৈ আমি ভাল পাইছোঁ। বিশেষকৈ আমাৰ পদ্ম হাজৰিকাদেৱৰ যিটো এক্টিভিটিজ, তেওঁৰ যিটো সদিচ্ছা যথেষ্ট উন্নয়নমূলক কামত যথেষ্ট গুৰুত্ব দিছে আৰু বেকাৰ সমস্যা সমাধানৰো এটা ৰাস্তা উলিয়াইছে। এতিয়ালৈকেতো আমি চৰকাৰী কাম কাজ যিখিনি পাইছোঁ সেইখিনি সন্তুষ্ট। তো নেক্সট আৰু আমি চাই থাকিম। অমৃত সৰোবৰ চালোঁ, ভাল পাইছোঁ। অলমষ্ট 90% কাম কমপ্লিট হৈছে।